আজি মই তোমালোকক লালচি কুত্তা লেচনটো বুজাই দিম দেই, তোমালোকে চাই ল'বা। চোৱা, কিছি গাঁও মে এক কুত্তা ৰেহতা থা, এখন গাঁৱত এটা কুকুৰ আছিল, উচকা নাম ভোলু থা আৰু তাৰ নাম কি আছিল, ভোলু আছিল। ও বহুত ভোকা থা, সি বৰ ভোকাটোৰ হৈ আছিল। খানে কি তালাশ মে ও ইধাৰ উধাৰ ঘুম ৰহা থা, আৰু কিবা খোৱা বস্তু খাদ্য বস্তু বিচাৰি সি ইফালে ইফালে ঘূৰি ফুৰিছিলে। উচে কাহিছে এক খাদ্যি মিলগে, আৰু ক'ৰবাৰ পৰা সি এটুকুৰা মাংসৰ সাৰ পালে। ও বহুত খুচ হোৱা, সি বৰ আনন্দ পালে। উচনে সোচা কাহি দূৰ যাকৰ আৰামছে বেটকৰ ইছে খাওঁগা, আৰু সি ভাবিলে যে মই অলপ অলপ দূৰত গৈ পেলাই ভালকৈ আৰামত গৈ সেই হাড়ডাল খাম। মুহ মে হাৰ্দি দবাই ও চলা যা ৰহা থা, আৰু মুখত হাড় মাংসৰ হাড়ডাল কামোৰ মাৰি লৈ সি গুচি গ'লগৈ। ৰাস্তে মে এক পুল আয়া, আৰু ৰাস্তাত কি পালে, এখন দলং পালে। পুল কে নিচে নদী বহ ৰহি থি, আৰু পুলটোৰ সেই দলংখনৰ তলেদি এখন নদী বৈ গৈ আছিল। ভোলু কো নদীকে পানী মে আপুনি পৰচাই দেখাই দিয়ে, আৰু কুকুৰটোৱে কি দেখিবলৈ পালে, নদীৰ পানীত তাৰ নিজৰ ছাঁটো দেখিবলৈ পালে। আৰে বাহ, ইয়ে কিয়া, সি নিজৰ যেতিয়া নিজৰ ছাঁটো যেতিয়া দেখিবলৈ পালে, সি মনতে ভাবিছে অ' এইটো কি আকৌ, ইহঁ ভি এক কুত্তা হে, ইয়াতো এটা কুকুৰ আছে, আৰু উচকে মুহ মে ভি এক হাড্ডি কা টুকুৰা, আৰু তাৰ মুখতো এটা এডাল হাড়ৰ টুকুৰা দেখোন। উচকে মন মে লালচ আগে, আৰু সি মনতে কি কৰিলে, মনলৈ কি আহিলে, তাৰ লোভ লাগিল হাড়ডাল দেখি পেলাই। ভোলুনে সোচা, ভোলুৱে ভাবিলে কিয় না উচকে হাড্ডি ভি চিনলোঁ, কিয়নো মই সেই তাৰ ভাগৰ মুখৰ পৰাও যে সেই হাড়ডালো লৈ ল'ম। সি মানে লোভতে তাৰ সেই ছাঁটোৰ নিজৰ মুখখনত থকা হাড়ডাল যেতিয়া ছাঁটো দেখিলে, সি বেলেগ এটা কুকুৰ বুলি ভাবি পেলাই কি ভাবিলে, যে সেই হাড়ডালো মই খাম, তাৰ পৰা মই সেইডালো কাঢ়ি লৈ আহিম। দুচৰে কুত্তে কো দৰাণে কে লিয়ে ও ভোকা, আৰু সেই দ্বিতীয় কুকুৰটোক ভয় খুৱাবলৈ শিকি কৰিলে ভুকিলে। জেছে হি ও ভোকা উচকা মুখ ওলাৰ হাড্ডি চাপাকছে নিচে পানীকে আণ্ডাৰ চলিগে, আৰু যেতিয়াই সি কি কৰিলে, মুখখন মেলিলে ভু কৰি পেলাই, তাৰপিছত কি হ'ল, নদীৰ পানীলৈ তাৰ সেই হাড়ডাল মুখৰ পৰা পৰি গ'ল। ও দেখতা হি ৰেহগে, আৰু সি সেইডাল চায়ে থাকিল। লালচমী পাৰ্কাৰ ভোলু আপুনি হাড্ডি ভি খো বেথা, আৰু সি লোভত পৰি কি হ'ল, তাৰ নিজৰ খাবলৈ অনা হাড়ডালো হেৰুৱাই পেলালে। বচ্চো ইচিলিয়ে কেহতে হে লালচ বুঢ়ী বলাহে, সেইকাৰণে কোৱা হয় লোভ অতি বেয়া। সেইকাৰণে লোভ কেতিয়াও লোভ কৰিব নালাগে, আমি কোনো বস্তুতে লোভ কৰিব নালাগে। লোভ কৰিলে কি হয়, মানুহৰ যিটো থাকে সেইটো মানে গুচি যায়। সি বেছিকৈ খাম বুলি ভাবিছিলে, সি বেছিকৈ খাম বুলি ভাবি পেলাই কি হ'ল, সেই ছাঁটোক সি বেলেগ কুকুৰ বুলি ভাবি পেলাই তাৰ মুখত থকা হাড়ডালৰ কথা সি চিন্তাই নকৰিলে। সি মানে সেইডাল হাড়ো মই খাম সৰহকৈ খাম বুলি ভাবি পেলাই মুখখন ভুকিবলৈ লওঁতে কি হ'ল, তাৰ নিজৰ খাবলগীয়া হাড়ডালো গুচি গ'ল। সেইকাৰণে কোৱা হয় লোভে মা পাপ, পাপেই মৃত্যু বুলি কোৱা হয় যে, এনেকুৱা কথাকে কোৱা হয়। সেইকাৰণে কেতিয়াও লোভ কৰিব নাপায়, ঠিক আছে। তোমালোকে লেচনটো মোৰ ভিডিঅ'টোৰ পৰা পঢ়ি তোমালোকে চাই ল'বা, বুজি ল'বা, মই কুৱেশ্যনখিনি পিছত কৰি দিম দেই।